এগৰাকী মহিলাৰ ওপৰত নিৰ্মম অত্যাচাৰ এজোপা গছত দুই হাত বান্ধি মহিলাগৰাকীক প্ৰহাৰ কৰিলে প্ৰায় দহ জনীয়া গুণ্ডাৰ এটা তলে কিন্তু কত আৰু কিয় সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আহক চাওক এগৰাকী মহিলাৰ ওপৰত নিৰ্মম অত্যাচাৰ এজোপা গছত হাত দুটা আতি আতি বন্ধা আছে মহিলাগৰাকীৰ आरक्षीर दले तेने अवस्थाते उद्धार करे महिलागराकी महिलागराकी दुई हात पाँचफाले एजोपा गछत बांधि प्रहार करा हैछिल चलवा हैछिल शारीरिक निर्यातन केवल खियाय नहय महिलागराकीर घरर हा सामग्री पाचन बर्तन सकलो लन्नबन्द करि उलियाय दिया हैछिल घरर बाहिरलै प्राय दह जनी एटा गुंडार दले करा अत्याचारर समयत महिलागराकीये केवल चिंरिछे মহিলার আর্তনাদ শুনিও পিছে আগবাঢ়ি নাহিল কোনো লোক কারণ তাত আছিল গুণ্ডার দল ঘটনাটো উত্তর প্রদেশৰ হামিরপুর জিলার মহিলাগৰাকীৰ বিৰুদ্ধে ঘৰ ভাড়া নিদিয়াৰ অভিযোগ তুলি গছত বান্ধি প্রহার করে ঘৰৰ মালিকে ঘৰৰ পৰা ওলাই যোৱাৰ হুমকি দিয়ে মহিলাগৰাকীক মহিলাগৰাকীক অত্যাচাৰ কৰাৰ ঘটনাৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ দল গছত বান্ধি থোৱা অৱস্থাতে উদ্ধাৰ কৰে মহিলাগৰাকীক মহিলাগৰাকীৰ বিৰুদ্ধে উত্থাপিত অভিযোগৰ বিপৰীতে মহিলাগৰাকীৰ ভাষ্য সেয়া ভাড়া ঘৰ নহয় নিজে সাজি লোৱা ঘৰ ঘৰটোৰ পৰা খেদিবলৈ এজন লোকে গুণ্ডা বাহিনী লগাই আক্ৰমণ কৰিছে তেওঁ ইতিমধ্যে ঘটনার তদন্ত আরম্ভ করেছে উত্তর প্রদেশের হামিরপুর আরক্ষীয়ে একে সময়তে মহিলাগৰাকীক গছত বান্ধি থোৱাৰ ভিজুৱেল ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নগা চুক্তিৰ বাবে এন এছ চি এন আই এম আৰু সাতটা বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চ এন এন পি জি এছৰ মাজত থকা বৈষম্যক দূৰ কৰাৰ বিশেষ উদ্যোগ গ্ৰহণ কৰিছে নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মাই লগত সংগ দিছে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউ ৰিৱে নগা চূড়ান্ত চুক্তিৰ বাবে এন এছ চি এন আই এম আৰু সাতটা বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চ এন এন পি জি এছৰ মাজত থকা বৈষম্যক দূৰ কৰাৰ বাবে বিশেষ উদ্যোগ গ্ৰহণ কৰিছে নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মাই লগত সংগ দিছে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউ ৰিৱে এন এছ চি এন আই এমক চুক্তিৰ বাবে সৈমান কৰোৱাৰ এই বিশেষ দায়িত্ব অৰ্পণ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই সন্দৰ্ভত অহা 15 অক্টোবৰত নেফিউ ৰিৱে আহ্বান কৰিছে এখন সৰ্বদলীয় বৈঠক কোহিমাৰ মুখ্যমন্ত্ৰীৰ বাসগৃহত অনুষ্ঠিত হ'ব এই বৈঠকখন On 15, Nagaland CM has called a meeting with all the social organization. I think that is a very important meeting because now people of Nagaland know what is the position of Government of India. And there are series of meetings have been conducted. Now we know each other position. I think things will be much better now. এই বৈঠকলৈ নগা সমাজৰ সকলো সংগঠনক আমন্ত্ৰণ জনোৱা হৈছে নাগালেণ্ডৰ গাঁওবুঢ়া ফেডাৰেচন নগা মাদাৰ্ছ এছ'চিয়েচন নগা ষ্টুডেণ্ট ফেডাৰেচন ই এন পি অ'কে ধৰি বহু সংগঠন এই প্ৰস্তাৱিত বৈঠকত উপস্থিত থাকিব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট